Studio Monatrosit for our Rebukutor, Atati Drukotonar, Kobor Dipo Besarso, the Hunkor Podrukota Hongkotito Jose, Arurangor, Mas Botote, Hongkotito Jose Drukotona. I Drukotona, Ezon Lukor, Mituhor, Koboraki Purse, at a Hunkor, Drukotonat, Prangor, Ezon Lukor, Hobeke Mutta Timitor, Dorho Hokola Babylon. Urangor, Mas Botote, Hongkotito Jose, a Hunkor Pot Drukotona. I Drukotan, Mitu Kobodis, Ezon Luke, Hunkor Pot Drukotonat, Ezon Lukor, Mituhor Koboraki. সংকটজনক অবস্থা দুজনক তেজপুৰ মেডিকেল হাস্পাতাললৈ প্ৰেৰণ কৰা হৈছে তেজপুৰ মেডিকেল কলেজ হাস্পাতাললৈ প্ৰেৰণ কৰা হৈছে আমাজবাদ মহলিয়া পৰা আদৰ্শ চিকিৎসালয়ৰ সন্মুখতেই বে দুৰ্ঘটনা সংঘটিত হোৱাৰ খবৰ ৰাখি পৰিছে Bike or Riksar Matote, Hong Kotito Hoy, Hong Kor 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 Zoya Pal Namor Egoraki Bokhilai Our motorcycle Aruki, Mitiras, Doimari Hong Kotanok Obostar, Hospital Peron Kora Kobaraki. আমি কি খবৰ জনাইছো ভয়ংকৰ পথ দুৰ্ঘটনা এজন লোকৰ মৃত্যু হোৱাৰ খবৰ আহিছে নিশাংক দেখুৱাইছো সংকটজনক অৱস্থা দুজনক তেজপুৰ মেডিকেল হস্পিটেল প্ৰেৰণ কৰা হৈছে উৰাঙৰ মাছবজতে সংঘটিত হৈছে এটা ভয়ংকৰ পথ দুৰ্ঘটনা ই ৰিক্সা আৰু বাইকৰ মাজত সংঘৰ্ষ হয় আৰু তাৰ পিছতে এজন লোকৰ মৃত্যু হৈছে আমি দেখুৱাইছো ই ৰিক্সাখন সম্পূৰ্ণৰূপে ই ৰিক্সাখনৰ এটা অংশ সম্পূৰ্ণৰূপে ধ্বংসস্তূপত পৰিণত হৈছে আৰু একে সময়তে বাইকখনৰো সন্মুখ ভাগ ভাঙি চূর্ণ বিচূর্ণ হৈছে আৰু পথ দুৰ্ঘটনাত দুজন লোকৰ অৱস্থা অতি সংকটজনক জানিব পৰা গৈছে তেওঁলোকক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে জয়া পাল নামৰ এগৰাকী মহিলাৰ মৃত্যু হোৱাৰ খবৰ আহিছে আৰু মটৰচাইকেল আৰোহী মিত্ৰাস দৈমাৰী সংকটজনক অৱস্থাত হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে খবৰ আহি পৰিছে যদি মন্তব্য আছে আগবঢ়াইছে